মীনপালক বন্ধুসকল, আজি এটি নতুন ভিডিঅ'লৈ আহিছোঁ। মোৱা আৰু পুঠি মাছ সম্পৰ্কে আমি চমুকৈ আলোচনা কৰিম। মন কৰিবলগীয়া কথা যে এই সৰু প্ৰজাতিৰ দুইবিধ মাছেই বছৰটোৰ ভিতৰত অতি কমেও দুবাৰ বংশবৃদ্ধি কৰিব পাৰে। অত্যন্ত সুস্বাদু আৰু প্ৰাকৃতিক পৰিৱেশৰ সৈতে খাপ খোৱা এই দুইবিধ মাছ ইতিমধ্যে বহু মীনপালকে বাণিজ্যিকভাৱে কৰি লাভান্বিত হৈছে। মোৱা পুঠিৰ খাদ্য হিচাপে হলি হৈ ৰাইচ পলিচ, ভাত, আটা, বেচন আদি দিয়াৰ উপৰিও বজাৰত উপলব্ধ সৰু অথবা মিহিদানা দিব পাৰে। তাৰোপৰি কেঁচা গোবৰ, প্ৰবায়'টিক মিঠৈ, পলিচ, ইষ্ট মিহলাই এটি মিশ্ৰণ বনাই আপোনালোকে দিব পাৰে সপ্তাহত অতি কমেও দুবাৰকৈ। পুখুৰীৰ পাৰ সদায় চাফ চিকুণকৈ ৰখাৰ উপৰিও মাজে মাজে পুখুৰীত চূণ সাৰ প্ৰয়োগ কৰি থাকিব। বগলী, পানীকাউৰী, মাছৰোকাৰ পৰা মাছসমূহ ৰক্ষা কৰিবৰ বাবে বিশেষকৈ ৰাতিপুৱা আৰু আবেলিৰ ভাগত পুখুৰীৰ পাৰত তদাৰক কৰিব। যথেষ্ট প্ৰটিনযুক্ত আৰু উচ্চ চাহিদাসম্পন্ন পুঠি আৰু মোৱা মাছৰ প্ৰতিপালনে মীনপালকসকলৰ আৰ্থিক ব্যৱস্থা টনকিয়াল কৰি তোলাৰ এটি পূৰ্ণ সম্ভাৱনা আছে। পোনাসমূহ পুখুৰীত এৰাৰ পিছৰে পৰা যথাসম্ভৱ খাদ্য যোগান ধৰি মাছৰ যতন লোৱা উচিত। মীনপালকসকলে মোৱা আৰু পুঠি মাছ ব্যৱসায়িকভাৱে কৰিলে নিশ্চয় সহায় হ'ব।